বহুদিনৰ বিৰতিৰ মাজত আজি আকৌ ওলাইছোঁ। আজি হ'ল মোৰ শেষ দেওবাৰ এইখন সৰু চহৰত ছেইণ্ট জন ইন নিউ ব্ৰান্সৱিক। আহি আহি পালোঁ কেইটামান কেভ, চাই আছিলোঁ, বহুত দিনৰ পৰা অহা নাছিলোঁ। নেচাৰেলি ফৰ্মড কেইটামান কেভ সাগৰৰ পাৰত। ইমান মানুহ ক'ত আছে মই নাজানো, কিন্তু গাড়ী ঢেৰ, একদম লাইন লাগি আছে। বাৰু গৈ চাওঁ ওচৰলৈ কি বা দেখি। ৰ'দ দিছে হয়, ঘড়ীয়ে দেখুৱাইছে 22 ডিগ্ৰী, কিন্তু মোৰ ঠাণ্ডা লাগিছে, কি জানি খোজকাঢ়িলে গৰম উঠেই। অলপ ওচৰ পালোহি, দেখাততো মানুহে কাটিছে যেনে লাগিছে, নহ'লেতো ইমান সমানকৈ খাব নাযায়। জোতা নোখোলাকৈ যাব পাৰিম যেন লাগিছে, মানুহটো গৈ আছে। অকণমানি তাতে শেষ। সেইফালৰ পৰা আহি মানুহ তালৈকে যোৱা দেখিছোঁ। এইবোৰ মৰি যোৱা চাগে সাগৰৰ তলত হোৱা গছ। অহাটো আহিয়ে আছোঁ, হাই টাইডত ডেফিনেটলি ডুবি যায়, সেইকাৰণে টিটি আছে। ইয়াত এখন সুন্দৰ বীচ, সেনেকৈ ইমান দূৰ কষ্ট কৰি আহি ছিক্ৰেট বীচ এখন পোৱাটো যথেষ্ট আনন্দদায়ক। ইয়াৰ ভিউজ বাৰু বৰ ধুনীয়া নহয়, এই ক'লা ক'লা গছ গিজোপা চাই থাকিব লাগিব, কিন্তু যথেষ্ট সুন্দৰ। শামুক এগাল পৰি আছে গোটেইখনত, কেইটামানটো মাৰিলেও চাগে। জি চালো চালো, এতিয়া গ'ল যাম।